হেল্ল' এণ্ড ৱেলকাম বেক টু মাই চেনেল। আজি জানো ভয় ভয় লাগি আছে ষ্টাৰ্টিং কৰোঁতেও। হেল্ল' এণ্ড ৱেলকাম বেক টু মাই চেনেল। ইউটিউব আৰু ফেচবুক দুয়োটাতে সকলোকে স্বাগতম জনাইছোঁ। আৰু ভিডিঅ' ষ্টাৰ্টিঙতে কৈ দিছোঁ, আজি কিবা এটা ভয় ভয় লাগি আছোঁ, নাৰ্ভাছ হৈছোঁ। কাৰণ এটা আছে, বহুত বিশেষ কাৰণ মোৰ বাবে। আৰু আজি বিশেষ কাম এটা কৰিবলৈ গৈ আছোঁ। কাম এটা মানে কি, আজি প্ৰথমবাৰৰ বাবে, আগে পিছে এইটো কাম মই কৰি পোৱা নাই, আজি প্ৰথমবাৰৰ বাবে ইণ্টাৰভিউ এটালৈ যাওঁ। জীৱনত প্ৰথম ইণ্টাৰভিউ, ভগৱান বচালে হ'ল, নাজানো কি হ'ব। গতিকে যিয়ে নহওক, ওলাইছে এতিয়া যাবলৈ মনোহৰি ৰিজৰ্টলৈ। তাতে দাদা এজন আছে, মঞ্জিত তাঁতি, তেওঁ মাতিছে আজি। মানে তেওঁ বহুত দিনৰ পৰা কৈ আছে যে আহিবাচোন ইণ্টাৰভিউ এটাৰ কাৰণে। তেওঁ মানে ইণ্টাৰভিউ লয় এনেকৈ পডকাষ্ট টাইপৰ, আৰু তেওঁ নিজাবৰীয়াকৈ চেনেল এটা আছে, তাতে তেওঁ ভিডিঅ'সমূহ আপলোড কৰে। তেওঁ বহুত আগতেই কৈছিল, সেই আপোনাৰ ছ'চিয়েল মিডিয়াৰ যুগতে তেওঁৰ লগত কথা বতৰা পতা হৈছিল। আৰু তেতিয়াই তেখেতে কৈছিল, আপোনাৰ যি এমাহমানৰ আগৰ পৰাই তেওঁ কৈ আছে, আহিবাচোন আহিবাচোন আহিবাচোন, কিন্তু আজি যাওঁ তেওঁৰ তালৈ, মানে কি তাতে মনোহৰি ৰিজৰ্টত। গতিকে আশীৰ্বাদ কৰিব আপোনালোকে যাতে ইণ্টাৰভিউটো ভালকৈ দিব পাৰোঁ, কথাখিনি ভালকৈ কৰিব পাৰোঁ। কিন্তু গাই ছিৰিয়াছলি, মোৰ একো এক্সপিৰিয়েঞ্চ নাই, একো আইডিয়া নাই এইবোৰ ক্ষেত্ৰত, নাজানো, ভগৱানে যি বচাব। আৰু বাকী চাব দে ইণ্টাৰভিউটো। আৰু এতিয়া ওলাইছোঁ যাবলৈ, তালৈ গৈ আকৌ ভিডিঅ'টো কণ্টিনিউ কৰি আছোঁ। তাত গৈ অকণমান পৰিৱেশটো দেখুৱাম, দাদাজনৰ লগতো আপোনালোকক লগ কৰোৱাম। গতিকে চাই থাকিব ভিডিঅ'টো। আপোনালোকক কৈছিলোঁ যিহেতু মই ঘৰৰ পৰা ওলাওঁতে, আজি গৈ আছোঁ মনোহৰি ৰিজৰ্টলৈ, দাদা এজনক বিশেষ আজি বিশেষ কাম এটাত আহিছোঁ বুলি। গতিকে বিৰাটে মানে ভয়ো লাগি আছে, নাৰ্ভাছ হৈ আছোঁ, কাৰণ আগে পিছে কামটো কৰা নাই। গতিকে দাদাজন এইজন, নমস্কাৰ। মোৰ সকলোলৈ নমস্কাৰ জনালোঁ আৰু কেতিয়াবা ধন্যবাদ জনাইছোঁ আজি ভিডিঅ'টো তাকে। আৰু আহি পালোঁ যিহেতু, আৰু মই আগতে শ্বুট এটা কৰিছোঁ ইয়াতে, কিন্তু তেনেকৈ মই অহা নাই আগতে। গতিকে আজি ক'লোঁ যে অকণমান দেখাওকচোন কেনেকুৱা কি আছে মনোহৰ ৰিজৰ্টত। গতিকে বলক আপোনালোককো দেখুৱাওঁ যিহেতু ময়ো আহিছোঁ। গতিকে চাই থাকক আৰু কোন কোন আহিছে কমেণ্ট কৰি জনাব, আৰু আহি কেনেকুৱা পালে সেয়াও কমেণ্ট কৰি জনাব। গাইজ, আপোনালোকে দেখিছে মনোহৰ ৰিজৰ্ট ইমান, মানে কি ক'ম আৰু, ইমান হাই ফাই ৰুম, বা বাথৰুমটো চাই তো মোৰ মানে কি ক'ম আৰু, আচৰিত ধুনীয়া আৰু একচুৱেলি। আৰু এইফালে দেখিছে সেয়াফালে চফা, চফাবোৰ ইমান ধুনীয়া ধুনীয়া ৰখা আছে। ইয়াত মিটিং চিটিং কৰা হ'ল বুলি কৈছে, আৰু চি এমৰ পৰা আদি কৰি ডাঙৰ ডাঙৰ মানুহ, চেলিব্ৰিটি মানুহবোৰ আহিলে ইয়াতে ৰখা হয় বুলি কৈছে, ইয়াতে থাকে তেওঁলোকে। আৰু এনেই নৰ্মেল মানে সাধাৰণ মানুহো বুক কৰিব পাৰে, কিন্তু মোৰ নিচিনা মানুহ চাগে নোৱাৰিব, কাৰণ মোৰ নিচিনা মানুহ হ'লেও আৰু। মই এটা বস্তু খুবেই ভাল লাগিছে দেখি, আজি মানে ষ্টাফসমূহ আছে ন, এজন পালোঁ, এফালে দাদা এজন কৈছে মই উৰিয়া ল'ৰা হয়। সেই তেনেকৈ নিজৰ মানুহ পাই গ'লে আৰু এটা মনৰ কি বুলি ক'ম, আনন্দৰ লেভেলৰ এটা হেৰি আহে, খুচি সুখ। আৰু এইফালেও ভণ্টিজনী, হেল্ল', তোমাৰ নাম, তোমাৰ মানে ইয়াত প্ৰায় দেখি আছোঁ মানে, হয় নাই দাদা? কিমান ভাল লাগে ন এনেকুৱা জেগাবোৰত আহি আকৌ যদি নিজৰ মানুহ তেনেকৈ পাওঁ, মোৰতো খুব ভাল লাগে বাৰু। আৰু যিহেতু মনোহৰ ৰিজৰ্টখন কিয় চাহৰ বাবে বিখ্যাত যিহেতু, গতিকে আমি কেনেকৈ পিছ পৰি থাকোঁ, গতিকে সেয়াই আৰু, চবেই ইয়াত
হয় নাই? হেল্লো কৈ দিয়া এবাৰ, চব নিজৰ আহিব মানুহবোৰ, গতিকে খুব ভাল লাগে এনেকৈ লগ পালে। আৰু দাদাৰ আচলতে মই বহুতে গৌৰৱ ফিল কৰিছোঁ ইমান ভালকৈ ইয়াতে। আপোনাৰ পোষ্টটো কি ইয়াতে? মই এডমিনিষ্ট্ৰেশ্যন গোটেইখিনি, মানে মই এজ এ ফ্ৰণ্ট অফিচ মেনেজাৰ, বাট গোটেইখিনি হিউমেন ৰিচোৰ্চৰ গোটেইখিনি এইচ আৰ পৰা ইত্যাদি কৰি গোটেইখিনি, মানে গোটেই ৰিজৰ্টৰ অপাৰেশ্যন। তো তাকে, ইমান ভাল ভাল পোষ্টত যদি আমাৰ মানুহ থাকে তেনেহ'লে আৰু কেনেকৈনো আগুৱাই নাযাব জাতি। অঁ ইয়াতো আছে না। হেল্লো, অপেনিং কৰিলে বাঢ়িব লাগিব ন গোটেইখিনি। অঁ অঁ ঠিক আছে। মনোহৰী টি গাৰ্ডেন ন, মনোহৰী টি গাৰ্ডেন ন, জীপ চাফাৰী কৰি ইয়াত যদি ভাগৰ চাব লাগে ইয়াতে আহি চাহ খাব। অঁ হা,
ইয়াত ন ৰাতিপুৱা বেছি ভাল লাগিব আহি মানে নিজৰ বস্তু নিজে ঠিককে থব লাগিব আৰু ভাঙি থাকিব পৰিৱেশটো যিহেতু চাৰিওফালে অকল চাহ গছ চাহ গছ চাহ গছ আৰু ইমান ধুনীয়া শান্তিপূৰ্ণ আৰু আপুনি এনেই আহে নে কেতিয়াবা এইফালে আমাৰ বাগানৰ কিছুমান এনেকুৱা মানে উদ্ভণ্ড যুৱক আছে যিবিলাকে মানে এইবিলাক ভাল নেদেখে মানে অলপ মানে সিহঁতৰ জোৰবিলাক দেখাবলৈ চেষ্টা কৰে এইবিলাক ভাঙিব শিকাব শিখৰ গুটখা খাই এইবিলাক শিকাই মানে কালাৰটো হোৱাইট কালাৰ তেওঁলোকক ভাল নালাগে অলপ কালাৰফুল লাগে ভয়ে ভয়ে কিবাকে দিলো আৰু ফাৰ্ষ্ট ইণ্টাৰভিউ জীৱনত আগে পিছে দি পোৱা নাই আৰু ময়ো একো প্ৰফেচনেল নহয় তেনেকে মই ষ্টাৰ্ট কৰিছো ষ্টাৰ্ট জাৰ্নি তাকে আৰু ইণ্টাৰভিউটো আহিব দাদাৰ চেনেলত মনজিত ক্ৰিয়েশ্যন তাতে আহিব চাব আপোনালোকে কিবা যদি ভুল হয় ক্ষমা কৰিব দেই প্ৰথমবাৰৰ বাবে দিছোঁ আৰু দাদাকো থেংক ইউ আঙুলিয়াই দিলে ভুলবোৰ আঙুলিয়াই দিব লাগে কিন্তু ৰোষ্ট কৰি ডিমটিভেট কৰিব নালাগে নাই আইও সেলিব্রিটি মানুহকে ৰোষ্ট কৰে বোলে অ সেইটোতো ভালে আপুনি ৰোষ্ট কৰিলে যদি যেনেকে বহুত আছিলে ৰোষ্ট আপোনাৰ মই নামটো কেৰিমিনাটি কেৰিমিনাটি যদি আপোনাক ৰোষ্ট কৰি দিয়ে আপুনি এনেই ভাইৰেল হৈ যাব মই নকওঁ এতিয়া যাবলৈ ওলাইছোঁ বৰষুণ দিব মানে থেংক ইউ অ'কে থেংক ইউ সো মাছ আকৌ আহিব দেই বাইদেউ বাই বাই